মোবাইল এটা লাগে মোক মোবাইল এটা ভালকে কলি তোর কথা নুশুনা না মোক এটা বাইক লাগ যদি বাইক চাই নেতা মোক ঘরে ঘর বস্তু ভাঙি পেলাম বলে কইসু আচ্ছা খুড়া সদায় সদায় যে বস্তু দি থাকে এই বাকলটো আপোনাৰ কি হয় মানে তোমাৰ যে লগৰ সেই বাপুকণ আছিল অ বাপুকণ সি আপোনাক কাই চিনি নাপায় সেই মূৰ্খটো বাপুকণৰ এজন কোন হয় অ এইজন বাপুকণৰ দেউতাক কি আৰু এনেকুৱা অৱস্থা কেনেকৈ হ'ল এ এইবোৰ বহুত দীঘলীয়া কাহিনী কেনেকুৱা দীঘল কাহিনী কচোন আজিৰ পৰা প্ৰায় এবছৰ আগৰ কথা মোৰ লগৰ ছোৱালী মানুহ এই মেট্ৰিক পাছ কৰাৰ পিছতে ডাঙৰ ডাঙৰ মোবাইল দিছে মোক কি মূৰা এইটো চাৰাতে মান মোবাইল দি থৈ দিছা মই কলেজ চলেজ নাযাওঁ আৰু শুন এইটো মাহত যদি মোক যদি এটা মোবাইল নেদা মই কলেজে নাযাওঁ কৈ থৈলো কামত যাম মই আপাই এখন আৰু কি হ'ল লিষ্ট কাবাৰ বিয়া চিয়া পাতছা নেকি লেগ পিচ মেকআপ এটা এ লেগ পিচ নহয় লেকমি মেকআপ এটা আনব সিসি ক্ৰিম এটা হাৱৰ কোনি 10টা 5টা 5 পেকেট 5টা আৰু 5 পেকেট কেনকে হ'ব পাৰে 5টা 5টা হ'ব উফ ৰাম আপুনি হেবিলাক মাথা মই থাকো লাগে যাও তাই কি দোকানি লিষ্টখন দিব দোকানি কি কি লাগে দিব থব দিয়ক আহতে আনব কিন্তু এ খৰি হাতত লৈ ফুটা কৰি খৈনিক লাগে হাওৰ কুনি অ মা মায়ে এ হেৰিয়ে এ মোৰ এটা মোবাইল লাগিছিলে মোৰ লগৰ ছোৱালী চবৰে ডাঙৰ ডাঙৰ মোবাইল আছে মোৰহে এটা মোবাইল নাই কি কৰা তই মোবাইল নাই তিয়ে এ কি কৰা মানে মোক মোবাইল এটা লাগে মোৰ লগৰ ছোৱালী চবৰে ডাঙৰ ডাঙৰ মোবাইল আছে মোকো এটা মোবাইল লাগে আগতে পিউটো ভালকে পাছ কৰছোন ৰিজাল্টটো ভাল কৰ তাৰপিছত মোবাইল লবি দে পৰীক্ষাটো পাছ কৰবি ৰ এ মোৰ লগৰ ছোৱালী চবৰে ডাঙৰ ডাঙৰ মোবাইল আছে আৰু অনলাইনত কিবা কিনি দি থাকে কলেজৰ পৰা মই বেলেগৰ পৰা খুজি খুজি লেখা লগা হয় মোক লাগে এটা মোবাইল এটা দে হ'ব দে বাৰু হলি মই বাপে আওক দে কামৰ পৰা কম দে বাপে অ কবি দেউতাক মই এটা যাম ফুৰবা দে কথা
হেৰি তো তাতে পইচা আছিল নেকি পইচা অলপ লাগছিল না পইচা তুইচোন যাওঁতে হৰণৰ পৰা 5000 টকা নিছিলি আৰু লাগাই হ'ল যে কি কবি তুইচোন জানই আমাৰ বয়াৰ কথা হে আজি হি লম্বা লিষ্ট এখন দিব দিছি জানা না ইতে যদি বজাখনে নেনো এ ঘৰে দেখোন কাইজা হে হ'ব বুজিছা দেচোন দে তুই সকলো লৈ যা থাক মই যাইছো তাতে যাই পইচাখিনি দিম যা অহ মই বাৰু যাই থাকো নে যাই থাক আইবি হা মই যাইছো যা অহ দে কি হ'ব এই পুতেকাৰ ঘৈণীয়েকে ইয়াৰ জীৱনটো ধ্বংস কৰিলা আজি তুমি চাই আনছা আজি মই ঠিকে দেখা পাইছো না তুমি এনেই তো মহিয়াই দিয় কিবা এটা নিশ্চয় আছে কথাটো কি আজি 22 তারিখ আছে কাহার লাগ নাকি ও আজি তোমার বার্থডে নাকি এই মোর বার্থডে নহয় আজি আজি লনর তারিখ পয়সা দি যাব কামত যার আগতে লনর তারিখ কি কৰো এতিয়া মই হাতত ইফালে এক টকা নাই লোনৰ কিস্তি নিদিলেও নহব কি করা যায় আজি লোনের কিস্তি নিদিলেও নহব না যে ভূততে লই আকো আজি কাম নাযাও দে এ লক্ষ্মী বৰা মোৰ তাতে যাই পইচা অলপ ভূততে লৈ আহো নেকি লোনের কিস্তিটো দিব পৰা যাব বেলেগৰ তে সৰু হবাকো যাব লাগে তাতকে দেখো লোন এটা লব পাৰো অলপ ডাঙৰ হেংকে আৰু লোন যদি ভালে হয় বাৰু নেকি আজি বাৰু লোনৰ কিস্তিটো কিবা এটা কৰি পেলাই বুজাই দিলে সক্ষম কৰি কিবা এটা কলি হল বাৰু নেকি আজি এখন কলি হল উপায় নাই কি করবি তোরে ভাল দে গাড়িও আছে মোবাইলও আছে আমার আর উপায় নাই দুঃখিয়া মানুষ কি করবি তৈন বাপে খুঁজবা পারে আমার বুড়াই দিব বুড়ার কথা কইসা এই অঞ্চলত থাকে আমার বুড়ার নিচিনা চিপরা মানুষ নাই বুঝিস না কত বার মোবাইল লবা আর ইমান দিনে কই কই মই মানে মুখে বিখে আছি মই শুনি পাঁচবার ঘুরলো তুই মোবাইলটাই লবা পারাই তাও কি করবি উপায় নাই এ শুন মই এটা বুদ্ধি দিম তুই গাড়িও পাবি মোবাইলও পাবি কেনকে ভাই কোথাও ক কিবা উপায় আছে তুই লাগে বুলি কলে মোবাইল এটা গাড়ী এখন মোক ওপৰ আনি দিও তোৰ যদি নৰা নাংগে চাওঁ মই গুচাক মই যাওঁ আৰু আজি যদি মই বাইক এখন আৰু মোবাইল এটা আনি নেদা মই এইখন ঘৰত নাথকো চাওঁ কি হ'ল এইখিনি টকা ল কি কৰা কৰবি যা দি খান দি
kalau dia butuh kamu bilang deh mobile itu lo nih aja. Heri. Iya. Jiwa hoi gal dia mau tuh main siapa nangke ya? Hei, gawon kan surga nahe kyo. Koi salah aku tak payah gizani. Tan lo ntu tuh kisti tuh juga lagi gue nih dia tuh kain nih gue nang. Hei mula. Hei orang hei mula. Eh panik lah kuliah sun. Apa yang salah nak? Beri, apa nak bolak nak ni? Puisa ruh ini kebabos tu. Hei kuno bayar tak boleh ya saya amal korang. Hei puisa lo boleh. Puisa nak kalau dia. Hei tu mana ruh hei lo nak kisti dia no hobo ni saya. Hei apa kam korang? Kita tu di kamar ni asa. Hei tak kira lo jangan terasa. Hello. Oh. Amar ghoror mati sompottu sokolo lonor namot hoi gol moi aru apunar logot thakibo noaru. Ki? Apuna nije boli bole etia koe nai baba aru moi mar ghorolo etia gusi jao. Bye. এনেদৰে লোন লৈ টকা হতক লৈ ফিৰি চলে হুকুম পূৰণ কৰিবলৈ গৈ আজি অৰকান্ত সবাই বাগল তেখেত বৰ ভাল মানুহ আছিল দেই কথাটো উনি মোৰ বৰ বয়া লাগিলে